সমস্যা কি, আমাৰ সমস্যা মানে দিহিং থান গাঁত অকল সমস্যাৰ প্ৰতিটো সমস্যা হৈ থাকে। আমাৰ এক নম্বৰ কি, আমাৰ গড়া খহনীয়াতে নিদিয়ে, প্ৰত্যেক এ জে পি বিজেপি কংগ্ৰেছ নাই, আমাৰ প্ৰত্যেক দলে আহে, কিন্তু প্ৰত্যেক দলে অকল চাইহে, কিন্তু আজিলৈকে কোনো এটা দলে আমাক দিম বুলি হেৰি কৰা নাইকিয়া, নিধাত কৰা নাইকিয়া, অকল প্ৰত্যেক দলে আহে চাবৰ কাৰণে, অকল চাইহে যায়, চাই কি পায় আমাক থানগাত, যদি এই মানুহ ঘৰ লেট্ৰিন যদি চব যাবলগীয়া হয় চাই কি পায়। এক নম্বৰ কথা কি, আমাৰ গড়া হয়নে, দুই নম্বৰ কথা আমাৰ এইটো মথাইটো, আমাৰ পেচেণ্ট আজি যি চিৰিয়াছ পেচেণ্ট, আজি এনেকুৱা চিৰিয়াছ পেচেণ্ট নিছে দেখি বেয়া লগা, চকু পানী ওলাই যাবগৈ, কিয় আমাক নেদেখে, কোনো দল এটা কিয় কাৰণে নেদেখে আমাক, পেচেণ্টক চাইকেলত তুলি ঠেলি দুটাই নিবলগীয়া হৈছে, এটা মানে ঠেলিছে এটা মানে ধৰি নিছে, কিয় আমাৰ মেম্বাৰ মৰিলে নেকি, আমাক মেম্বাৰ নেদেখে নেকি, প্ৰত্যেকটো দলে শপত গ্ৰহণ কৰি লৈ চাই যে আমাৰ গাঁৱৰ ৰাইজক হেৰি কৰি ভোট বিচাৰি, যেতিয়া তেওঁলোকে যে আহে যে মানুহক ভৰিত ধৰে, কুকুৰ অন্দাজ দিগ হ'লে তেতিয়া তেওঁলোকে বহি থাকে, তেওঁলোকে তেতিয়া কি কয়, তেওঁলোকে চাব নাহে, অকল মেম্বাৰ ওপৰত গাঁওবোৰৰ ওপৰত চব ৰাজ্য চমজাই দিয়ে যে ওপৰ চৰকাৰ মানুহ চাবহি লাগে, তেওঁলোকে কেনেকুৱা দুৰ্নীতি কাম কৰিছে, মেম্বাৰ মানুহ চাই চাই, পৰিয়াল চাই চাই ঘৰ দিয়ে, পৰিয়াল চাই চাই অৰুণোদয় আঁচনি দিয়ে, পৰিয়াল চাই চাই আমাক কি দিয়ে, আমাক একো নালাগে, আমাক চৰকাৰী ঘৰো নালাগে, আমাক মথাইটো ঠিক কৰি দিয়ক, গোৱা খহনীয়া তেওঁ আমাক বান্ধি দিয়ক, ঋণ বান্ধি দিয়ক, কোন সমষ্টি, আমাৰ মন সমষ্টি, আমাক এটা দলেও, কোনো দলে আজি কিমানটা দলে আহি চাই গ'লেহি, কোনটো দলে আমাক দিলে কি দিলে, আজিলৈকে একো এটা নিদিলে, চৰকাৰ গগৈ আহিলে কিয় বহে চাই আৰু যায়, প্ৰত্যেক দলে এ জে পি বিজেপি কংগ্ৰেছ নাই, চব দলে চাই, চব দলে চাই আহি যায়, কোনো এটা দলে আজিলৈকে আমাক প্ৰশংসা কৰি দিয়া নাই, সেইকাৰণে যিটো দলে তেওঁলোকক অনুৰোধ কৰিছোঁ যাতে এটা দলে যদি এই মথা এইটো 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 চিধাটো অঁ এইটো যদি গোৱা খহনীয়াটো যদি নিৰ্মাণ কৰি দিয়ে আৰু মথাইটো যদি হেৰি কৰি নিদিয়ে, যাতে কোনো এটা দলে যাতে থান দিহিং থান গাঁৱৰ ভিতৰত যাতে ভোট বিচাৰি যাতে তেওঁলোকে সোমাবলৈ দিয়ে নালাগে, মই অনুৰোধ কৰিছোঁ জানো, যদি আমাক দিব নোৱাৰে একো এটা বস্তু, যদি আমাক এই দুটা বস্তু যদি আমাক বান্ধি দিব নোৱাৰে, তেওঁলোকে যাতে ভোট বিচাৰি আহোম, আমাৰ গাঁৱত কোনোদিন যাতে ভৰি নিদিয়ে তেওঁলোকে। আমাৰ সমস্যাখিনি ভাইটি, আমি কেইবাবাৰো আনিছিলোঁ এই গড়া খহনীয়াটোৰ কাৰণে, এতিয়া সেয়া মানুহৰ ঘৰ গুচি গৈছে, দেখিছা নহয় তুমি, আৰু ঘৰ গৈছে আনতেদি আমাৰ মথাউৰিটো আমাক কোনো ভাগে, আজি কিমান দিনৰ পৰা লাগি আছোঁ ইটা খুলি পৰা এডোখৰ, আমাক কোনো বেমাৰী চেমাৰী হ'লে, এতিয়া আজি এগৰাকী মানুহ নিছে, তোমাক কৈছোঁ চাইকেলত ঠেলি ঠেলি নিছে, কিমান ডাঙৰ দুখৰ বিষয়, আৰু আনতেদি ঘৰ এখিনি মানুহে পায় এখিনিয়ে নেপায়, বহুত মানুহে এতিয়া আমাৰ এই ঘৰ দুৱাৰবোৰ তুমি দেখিছা নহয়, এই ঘৰ দুৱাৰবোৰ এতিয়া প্ৰায় মানুহে ঘৰ পোৱাই নাইকিয়া, সেনেকৈ হ'লে কেনেকৈ হ'ব বাৰু, চৰকাৰ মানুহ কোনো নাহে, অৰুণোদয় নেপায়, চৰকাৰ মানুহ আহি বিচাৰ নকৰে, মেম্বাৰ ক'লে কি ক'ব কি, মেম্বাৰে ক'ব কি আমুকে নেপায় তামুকে পায়, সেনেকৈ মেম্বাৰ কথাবিলাক কয়, মেম্বাৰ আমাক ৰিয়েল কথাখিনি নকয়, অগতি হৈছে আমাৰ মান সমষ্টি,